नमस्कार, मैं उत्पल। बहुते कय बाजपेयी भाले किन्तु दल भाल नहय। हे कथा संसदर मजियात एदिन निजे कयसिल तेतियार प्रधानमंत्री अटल बिहारी बाजपेयी। हे कथाके हसा प्रमाण करि आहिसे नेकि बिजेपी। गणतंत्र एक अशुभ परम्परा, हर्स ट्रेडिंग। राज्यसभा निर्वाचनत एबार शासकीय दल बिजेपिर विरुद्धे हर्स ट्रेडिंगर अभियोग उत्थापन करिछे विरोधीये। राज्यसभा निर्वाचनर प्राक्षणत কংগ্রেসী বিধায়কক মিত্রজোঁটৰ প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান জনোৱাৰ উপৰিও মুখ্যমন্ত্ৰীয়ে ৰহাৰ কংগ্ৰেছী বিধায়কৰ ঘৰলৈ গৈছে। কিন্তু ৰাজ্যসভাৰ এখন মাত্ৰ আসনৰ বাবে আজিৰ অসম বিজেপিয়ে এনে কাৰ্যৰ আশ্ৰয় লোৱাৰ বিপৰীতে এটা মাত্ৰ ভোটৰ বাবে প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিছিল অটল বিহাৰী বাজপেয়ীয়ে। মাত্ৰ তেৰটা দিনৰ কাৰ্যকালৰ পাছত পদত্যাগ কৰা অটল বিহাৰী বাজপেয়ীয়ে নিশ্চিতভাৱে আশ্ৰয় ল'ব পাৰিলেহেঁতেন হৰ্ষ ট্ৰেডিঙৰ। কিন্তু সেই অশুভ ৰাজনীতিৰ পৰা আঁতৰি আছিল বাজপেয়ী। আজিৰ পলিটিক্স অফ দ্য ডে'ত ইয়াৰ সবিশেষ। ঊনৈশ ছিয়ানব্বৈ চনৰ লোকসভা নিৰ্বাচন বিজেপিয়ে লাভ কৰিলে এশ এষষ্ঠিখন আসন আৰু কংগ্ৰেছে লাভ কৰিলে এশ চল্লিছখন আসন। সৰ্ববৃহৎ দল হিচাপে বিজেপিক চৰকাৰ গঠনৰ অনুমোদন জনাই চৈধ্য দিনৰ ভিতৰত সংখ্যাগরিষ্ঠতা প্ৰমাণ কৰিবলৈ নিৰ্দেশ দিলে ৰাষ্ট্ৰপতিয়ে। ইয়াৰ পাছত অটল বিহাৰী বাজপেয়ীয়ে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে আৰু বিজেপিয়ে অন্য দলৰ সমৰ্থন আদায়ৰ চেষ্টা চলালে যদিও বিফল হয়। সেই সময়ত বিজেপি আৰু বাজপেয়ীৰ হাতত একমাত্ৰ উপায় আছিল এটাই, সেয়া হৈছে হৰ্চ ট্ৰেডিং। কিন্তু তাৰ পৰা বিৰত থাকিল বিজেপি। সংখ্যাগরিষ্ঠতা প্রমাণত ব্যর্থ হওয়াতো নিশ্চিত হয়ে পড়াত আস্থা ভোটত অংশ লওয়ার সলনি শপত গ্রহণের পাছর তেরোটা দিনতেই পদত্যাগ করার সিদ্ধান্ত ললে অটল বিহারী বাজপেয়ীয়ে। কিন্তু দল ত্যাগর পূর্বে সদনত দি যোৱা এটা বক্তব্যর জড়িয়ে বাজপেয়ীয়ে বুঝাই গল নিজের সততার রাজনীতির কথা। ये भाषा ठीक नहीं है, इस भाषा के पीछे जो भावना है वो और भी गलत है। हिटलर का हुआ खड़ा किया जा रहा है सदन में, फासिस्ट वाद पैदा हो रहा है इस तरह की। यहां जो पहली बार सदन में आए हैं जिन्हें सदन की मर्यादा का भी पता नहीं है, वो इस तरह की भाषा बोल रहे हैं। ভাষণত বাজপেয়ীয়ে কয় বহুতেই মোৰ ওপৰত অভিযোগ আনিছে যে মোৰ ক্ষমতাৰ প্ৰতি লোপ আছে। মই এইকেইটা দিনত যি কৰিছোঁ ক্ষমতাৰ প্ৰতি থকা লোভৰ বাবে কৰিছোঁ, কিন্তু সদনত মই চল্লিছ বছৰ ধৰি আছোঁ, সকলোৱে দেখিছে মই ক্ষমতাৰ বাবে একো ভুল কৰা নাই। ক্ষমতা লাভৰ বাবে যদি দল ভাঙিব লাগে সেই ক্ষমতা হাতলৈ আহিলেও মোক নালাগে। শুনক কি কৈছিল অটল বিহাৰী বাজপেয়ীয়ে। আৰোপ ইয়ে হে কি মুঝে সত্তা কা লোভ হো গয়া হে অর মেনে পিছলে দশ দিন মে জো কুছ কিয়া হে ও সত্তা কে লোভ কে কারণ কিয়া হে। अभी थोड़ी देर पहले मैंने उल्लेख किया कि मैं 40 साल से सदन का सदस्य हूं। सदस्यों ने मेरा व्यवहार देखा है, मेरा आचरण देखा है। जनता दल के मित्रों के साथ मैं सत्ता में भी रहा हूं। कभी हम सत्ता के लोभ से गलत काम करने के लिए तैयार नहीं। यहां श्री शरद पवार बैठे हैं, जब मेरे जसवंत मित्र जसवंत सिंह जी भाषण कर रहे थे तो शरद पवार नहीं थे। वो जसवंत सिंह जी कह रहे थे कि किस तरह से शरद पवार ने अपनी पार्टी तोड़कर हमारे साथ सरकार बनाई थी, सत्ता के लिए बनाई थी या महाराष्ट्र के भले के लिए बनाई थी ये अलग बात है, मगर उन्होंने अपनी पार्टी तोड़कर हमारे साथ सहयोग किया। मैंने तो ऐसा कुछ नहीं। बार बार इस चर्चा में एक स्वर जनाए सुनाई दिया है कि वाजपेयी तो अच्छा है मगर पार्टी ठीक है। अच्छा तो अच्छे वाजपेयी का आप क्या करने का इरादा रखते हैं? मैं नाम नहीं लेना चाहता, मैं शरद जी का भी नाम नहीं लेना चाहता, लेकिन पार्टी तोड़कर सत्ता के लिए नया गठबंधन करके अगर सत्ता हाथ में आती है तो मैं ऐसी सत्ता को चीमटे से भी छूना पसंद नहीं करता। ভাষণৰ সামৰণিত অটল বিহাৰী বাজপেয়ীয়ে কৈছিল ৰাষ্ট্ৰপতিয়ে দিয়া সুযোগ গ্ৰহণত আমি ব্যৰ্থ হ'লোঁ, সেয়া বেলেগ কথা। কিন্তু আমি বিৰোধীৰ আসনত বহিবলৈ সাজু আৰু এই সদন চলাই নিবলৈ আমি পূৰ্ণ সহযোগিতা আগবঢ়াম।
राष्ट्र उद्देश्य पूरण नोहाल जिरणी नलो यार पाते पदत्याग पत्र राष्ट्रपति प्रदान दायित्व त्याग कर अटल बिहारी वाजपेयी। हम संख्या बल के सामने सर झुकाते हैं और आपको विश्वास दिलाते हैं कि जो कार्य हम अपने हाथ में लिया है वो जब तक राष्ट्रीय उद्देश्य पूरा नहीं कर लेंगे तब तक विश्राम से नहीं बैठेंगे, तब तक आराम से नहीं बैठेंगे। अध्यक्ष महोदय, मैं अपना त्याग पत्र राष्ट्रपति महोदय को देने जा रहा हूँ। অটল বিহাৰী বাজপেয়ীয়ে সংসদত দিয়া বক্তব্যই সন্মোহিত কৰিছিল সকলোকে। অটল বিহাৰী বাজপেয়ীৰ সেই বক্তব্যত পৰিস্ফুট হৈ উঠিছিল বাজপেয়ীৰ সৎ আৰু নিকা ৰাজনৈতিক আদৰ্শ। সেই সময়ত বাজপেয়ীৰ মন্ত্ৰীসভাৰ মন্ত্ৰী সাৰতাজ সিঙৰ বক্তব্য পি ভি নৰসিংহ ৰাওৱে চৰকাৰ বচাবলৈ সাংসদ কিনিছিল, কিন্তু বাজপেয়ীৰ আদৰ্শ ইয়াৰ পৰিপন্থী আছিল। অটলজীনে যাব নেকি চৰকাৰ পৰা সংকট আয়া থা এক ভোট কে কাৰণ যে অন্তিম ভাষণ থাকে চৰকাৰ মে उन्होंने इस बात का उल्लेख किया था अपने भाषण में कि बाज़ार में सामान तो उपलब्ध है, खरीदार नहीं है और हम खरीदकर अपना बहुमत नहीं लाएंगे। मैं अपनी सरकार को का इस्तीफा देने राष्ट्रपति के पास जा रहा हूँ। नरसिंह राव जी ने तो 5 वोट कबाड़ लिए थे तो हमको एक भी नहीं मिलता क्या? लेकिन नहीं करना चाहते थे। अटल जी बहुत आदर्शवादी नेता रहे हैं और इस देश के लोकतंत्र के लिए भी एक आदर्श है और जनता के लिए भी आदर्श है। সেয়া আছিল অটল বিহাৰী বাজপেয়ী। চৰকাৰ বচাবলৈ হৰ্ছ ট্ৰেডিঙৰ আশ্ৰয় লোৱা নাছিল অটল বিহাৰী বাজপেয়ীয়ে। নিজৰ সততা আৰু নিকা আদৰ্শৰ বাবে 13 দিনতেই প্ৰধানমন্ত্ৰীৰ আসন এৰি দিছিল অটল বিহাৰী বাজপেয়ীয়ে। কিন্তু সেই বাজপেয়ী আজি নাই, নাই বিজেপিত সেই আদৰ্শ। একালত চৰকাৰ এৰি দিবলৈ কুণ্ঠাবোধ নকৰা বিজেপিয়ে আজি ৰাজ্যসভাৰ এখন আসনৰ বাবে ভোট বিচাৰিছে কংগ্ৰেছী বিধায়কৰ পৰা। ৰাজ্যসভাৰ অসমৰ 2খন আসনতেই বিজয় সাব্যস্ত কৰিম বুলি দৃঢ় বিশ্বাসী শাসকীয় পক্ষ। কিন্তু 2খন আসনত জিকিবলৈ বিজেপিক বাধ্যতামূলকভাৱে বিৰোধীৰ ভূত প্ৰয়োজন। সততাৰ ৰাজনীতিৰ উদাহৰণ দি বাজপেয়ীয়ে ত্যাগ কৰিছিল প্ৰধানমন্ত্ৰীৰ চকী। আজিৰ বিজেপিয়ে কিয় এৰিব পৰা নাই এখন মাত্ৰ ৰাজ্যসভা আসনৰ লোভ?